নমস্কাৰ ৱেলকাম টু মাই চ্যানেল আজি মই আপোনালোকৰ সলাপক এটা অতি সহজ আৰু ইজি ৰেচিপি লৈ আহিছো আৰু ৰেচিপিটো নাম হৈছে চাওবা নুডল অমলেট আপোনালোকে অতি সহজে বনাব পাৰিব স্কুল ললেও ল'ৰা ছোৱালীক টিফিনত দিব পাৰিব যদি এতিয়াও স্কুল বন্ধ আৰু কেইমাহমান হোৱাৰ পিছত হলেও খুলিব সেইবাবে কৈছো স্কুলৰ টিফিনতো হ'লে আপোনালোকে দিব পাৰিব আৰু ঘৰলৈ হঠাৎ গেষ্ট আহিলেও আপোনালোকে অতি সোনকালে বনাব পাৰিব বহুত সোনকালে হৈ যোৱা ৰেচিপি আৰু নিজেও বনাই খাব পাৰিব ইভিনিং স্নেক্সক ব্ৰেকফাষ্টত খাব পৰা ৰেচিপি বহুত গৰম পৰিছে বিশেষ কিবা আয়োজন কৰি বনাবলৈ একো মন যোৱা নাই সেইকাৰণে চিম্পল ৰেচিপি এটা লৈ আহিছো আৰু মই ভাবিছো এনেকুৱা সৰু সৰু কিছুমান ৰেচিপি লৈ আহোঁ যিবোৰ সোনকালে সোনকালে বনাব পাৰে বা গেষ্ট আহিলে আমি পটাপট বনাব পাৰিম বা টিফিনতো আমি দিব পাৰিম ল'ৰা ছোৱালীক পিছত স্কুল খুলিলে মই মোৰ ছোৱালীক এতিয়া মোৰ ছোৱালী বহুত যথেষ্ট ডাঙৰ হ'ল তাইক এতিয়া টিফিন দিব লগা দৰকাৰ নপৰে তথাপিতো মই আগতে কেনেকুৱা টিফিন দিছিলো তাইক সেইবোৰ মেমৰিও মই লৈ আহিবলৈ চেষ্টা কৰিছো তেনেকুৱা টিফিনৰ কিছুমান আইটেম মই এতিয়া লৈ আহিম মাজে মাজে কিছুমান বেলেগ আইটেমো আনিম ননা নহয় কিন্তু প্ৰথমতে মই ভাবিছো অলপ মাজে মাজে তেনেকুৱা টিফিনৰ বা অতি সহজ বা সোনকালে হৈ যোৱা কিছুমান ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিম আপোনালোকে বনাবলৈ ভাল পাব ইমান গৰম পৰিছে বহুতে গৰম নিজেও খাবলৈ মন নাযায় বা বনাবও মন নাযায় আৰু যি বনালেও পটাপট হৈ গলে ভাল লাগে সোনকালে সোনকালে হৈ গলে ভাল লাগে ইজি হৈ গলে ভাল লাগে তেনেকুৱা কিছুমান ৰেচিপি লৈ আহিম আৰু ভাল আশা কৰোঁ আপোনালোকে চাই ভাল পাব আজি ৰেচিপিটো নিশ্চয় আপোনালোকে চাই ভাল পাব ভিডিঅটো শেষলৈকে চাব আৰু চাই ভাল পালে লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজি সকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল আৰু যিসকলে কৰিলে তেওঁলোকক অশেষ ধন্যবাদ জনাইছো ছাবস্ক্ৰাইব কৰাৰ বাবে আৰু মোৰ চেনেলটো আঁকোৱালি লোৱাৰ বাবে আহক তেনেহ'লে অলপ পলম নকৰি অতি সোনকালে ইজিলি হৈ যোৱা এই চাউৰ আমলেটটো চাওঁ আপোনালোকে চাউ আমলেটটো মেগি দিও বনাব পাৰিব মই ইচ্ছা কৰিলে আপোনালোকে যদি মোক কমেণ্ট ছেকশ্যনত সোধে বা চাউৰ জেগাত মেগি আমলেট কেনেকে বনাব পাৰিবা আৰু কেনেকে আৰু বেলেগ বেলেগ ধৰণে আমি এই একেটা আমলেটে আমি বেলেগ বেলেগ ধৰণে কেনেকে বনাব পাৰোঁ মোক যদি কমেণ্ট ছেকশ্যনত সোধে মই সেইটোও আপোনালোকৰ আগত জনাম সুধিলে নিশ্চয় ভাল পাম আৰু চেনেলটো চাইছে আৰু ৰেচিপিটো চাই ভাল পাইছে সেইটো সেইবাবেতো কিবা এটা সুধিছে সেইটো ভাল লাগিব জানি আশা কৰোঁ আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব আৰু কিবা জানিবলগীয়া থাকিলে জানিব ভেজিটেৰিয়ান ৰেচিপি মই কেনেকে নন ভেজি বনাব পাৰোঁ নন ভেজিটেৰিয়ানটো কেনেকে ভেজিটেৰিয়ান কৰি বনাব পাৰি সেইটো আপোনালোকক বুজাই দিম বা কৈ দিম যদি আপোনালোকে বিচাৰে মোক কমেণ্টত সোধে তেতিয়াহ'লে তাত বেছি কথা নকৰি অলপ পলম নকৰি পটাপট কিচেনত যাওঁ আৰু কেনেকৈ মই চাওঁ আমলেট বা নুডল আমলেট বনাইছো ষ্টাফিং কৰি অলপ তাকে চাওঁ আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব